মনক বজাৰৰ ধনৰ মূল্যৰে জোখা নহয়, প্ৰেম হৈ গ'লে ৰূপৰ মূল্যৰে জোখা নহয়। এজনৰ প্ৰতি দায়বদ্ধতা, আন্তৰিকতা আৰু আৱেগ এয়া য'তে ত'তে কিনিব পৰা বস্তু নহয়। এটি কণমানি ঘৰ, এটি দুটি কৰি কেইটামান জোনাকী সপোন, আৰু বিচাৰোঁ তোমাৰ ওঠত এমুঠি হাঁহি। নাজানো তুমি এতিয়া ক'ত, কি তোমাৰ নাম, সাগৰিকা, সংঘ্ৰমিত্ৰা নে অপৰূপা। দুচকুৰ চিনাকি নাথাকিলেও তুমি মোৰ নিচেই আপোন। পাতল হৈ পৰে মোৰ জীৱনৰ সকলো দুখ, যেতিয়া তোমাৰ মোৰ পৰা সকলোবোৰ আমাৰ হৈ পৰে। তুমি থকাহেঁতেন আজিও অভিমান কৰিলোহেঁতেন, তুমি থকাহেঁতেন নীলা আকাশত ৰামধেনু বনালোহেঁতেন। তুমি আঁতৰি যোৱাৰ পাছত যেন লক্ষ্যভ্ৰষ্ট হৈ পৰিছোঁ মই। বৰষুণজাক অহাহেঁতেন ভালেই আছিল, একেটা ছাতিৰ তলত অলপ সময় বহিব পাৰিলোহেঁতেন। ভালপোৱাও বিক্ৰী হয়, মৰমো হয় নিলাম, ভৰসাৰ হত্যাত নিসংগ জীৱন সুলভ হয়। নিসংগ জীৱনৰ লগৰী যদি বাছি লোৱা হয়, তেন্তে সমাজে তেওঁক মদাহী বুলি কয়। সেইসকলেহে প্ৰেমৰ প্ৰকৃত অনুভূতিবোৰ অনুভৱ কৰিব পাৰে, যিসকলে প্ৰেমত প্ৰেমাস্পদৰ পৰা কোনো ধৰণৰ প্ৰতিদান নিবিচাৰে। তুমি বিচাৰিলে আকাশৰ জোনটো আনি দিম, তুমি ক'লে সাগৰতো সাঁতুৰিম, তুমি কান্দিলে চকুলো মচি দিম, আৰু তুমি হাঁহিলে ঘুচিয়াই দাঁতকেইটা ভাঙি দিম। কি? ধেমালিহে কৰিছোঁ দেই। আই লাভ ইউ, মই তোমাক বহুত ভাল পাওঁ। স্বাৰ্থপৰ মানুহবোৰ, স্বাৰ্থপৰ তুমি। যেতিয়া মনত দুখ লাগে তেতিয়াহে মোলৈ তোমাৰ মনত পৰে। এয়াই নেকি তোমাৰ প্ৰেম? সম্পৰ্ক এটা গঢ়িবলৈ যুগ যুগ লাগি যাব পাৰে, কিন্তু ভাঙিবলৈ এক ছেকেণ্ডো নালাগে। ভাঙিলে মৰম পুনৰ জোৰা নালাগে।